হাই এভৰিৱান, আজি এযোৰ কাণফুলি বনাম। সেয়া ভাবিলে আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। আজি কাণফুলিযোৰ অলপ হেভি হ'ব, মানে পাৰ্টি ৱেৰো হ'ব, লগতে মেখেলা চাদৰ কুৰ্তি সকলোৰে লগত মিলি যাব। আৰু এনেকুৱা ধৰণৰ প্ৰিণ্টেড কাপোৰৰ কাণফুলি বনালে চবৰে লগত মিলি যায়। তো আপোনালোকেও ট্ৰাই কৰিব পাৰে বনাবৰ কাৰণে। আৰু তাৰ কাৰণে বহুত বেছি যোগাৰো নালাগে। ইয়াতে মই এখন কাৰ্টুন কাটি লৈছোঁ। এইটো শ্বেপতো বনাব পাৰে, বেলেগ শ্বেপ দিও বনাব পাৰে। আৰু এনেকুৱা ধৰণৰ প্ৰিণ্টেড কাপোৰ থাকিলে বেছি ভাল হয়। তো এইখিনি মই কাটি লৈছোঁ আৰু ছাইডবিলাক কাটি ল'লে কি হয়, ফিনিচিং ভাল হয়। তো তাৰ কাৰণে মই ছাইডবিলাক কাটি লওঁ। আৰু কটনৰ কাপোৰত ইমান এটা কাটি নল'লেও হৈ যায়। তথাপিও যদি আৰু ভাল ফিনিচিং বিচাৰে তেতিয়াহ'লে এইখিনি কৰিলে কথা নাই। তো এনেকুৱাকৈ মই এইখিনি কৰি লৈছোঁ। আৰু এনেকুৱা ধৰণৰ যদি জুৱেলাৰী অৰ্ডাৰ কৰিব বিচাৰে তেতিয়াহ'লে মাইনাচুমি জুৱেলাৰী 786 বুলি মোৰ ইনষ্টাগ্ৰামত ID আছে, তাতে যাই মেছেজ কৰি আগতে বহুত কেইজনীয়ে মেছেজ কৰিছে আৰু অৰ্ডাৰো দিছে। তাৰ কাৰণে থেংক ইউ। যদি আপোনালোকেও বিচাৰে তেতিয়াহ'লে তাতে মেছেজ কৰিব পাৰে। আৰু এতিয়া মই বেক চাইডে এটা ৰিং লগাই দিছোঁ। এইটো বালি বুলি কয়। তো সেইকাৰণে যদি আপোনালোকৰ তাতে এনেকুৱা ধৰণৰ নাই, যদি পুৰণি আছে সেইখিনিও লগাই দিব পাৰে। এইটো ক্ৰিয়েটিভিটি হয়। আৰু যদি পুৰণি ইয়াৰিং থাকে তাৰ পৰাও আমি বস্তুবিলাক ওলাই নতুন কৰি ল'ব পাৰোঁ। তো এইখিনি লগাই বেক চাইডতো মই কাপোৰ এখন লগাই দিছোঁ যাতে ইয়াৰ ফিনিচিংটো ভাল আহে। আৰু এতিয়া মই মেইন বস্তু লগাইছোঁ পাৰ্ল। এই পাৰ্লটো যদি লগাওঁ যিকোনো কাণফুলিতে বহুত ধুনীয়া দেখা হয়। তো তাৰ কাৰণে মই এনেকুৱাকৈ থোপা কৰি লৈছোঁ। আৰু ইয়াৰ চিলাইবিলাক কেনেকুৱা কৰোঁ সেইখিনি চাব লাগে, কাৰণ চিলাইবিলাক যদি দেখা হৈ থাকে তেতিয়াহ'লে ভাল দেখা নহয়। তাৰ কাৰণে মই চিলাই কৰি কাটি আকৌ নেক্সট চিলাই কৰিছোঁ। তো কেনেকৈ কৰিছোঁ সেইখিনি আপোনালোকে ভিডিঅ'টোত চালেই গম পাব। আৰু এতিয়া মই এনেকৈ দুয়োফালে দুটা দুটা থোপা কৰি মাজতে এটা জাম্পৰিং লগাই দিছোঁ, কাৰণ কিয় মই ইয়াতে এটা সৰু জুমকা লগাই দিম। তেতিয়া তাৰমানে এইটোৰ অলপ ইউনিক টাইপৰ হৈ যাব, আৰু নহ'লে সেইটো চিম্পল টাইপৰ হ'ব। আৰু তেনেকৈও ৰাখিব পাৰে, একো কথা নাই। যদি কোনোবাই চিম্পল পিন্ধে তেনেকৈ ৰাখিব, আৰু যদি কোনোবাই হেভি পিন্ধে তেতিয়াহ'লে অলপ হেভিকৈ ৰাখিলে হ'ল। এতিয়া গোটেই জুমকাটোত লগোৱা হোৱাৰ পিছত এতিয়া ওপৰৰ বালিটো অলপ খালী খালী দেখা হৈছে, সেইকাৰণে মই তাতেও এনেকুৱাকৈ পাৰ্ল সোমাই দিছোঁ আৰু এইখিনি বেণ্ড কৰি দিছোঁ, যাতে ইয়াতে মই এটা জাম্পৰিং সোমাই একে হিচাপতে ওপৰত এটা হুক লগাই দিব পাৰোঁ। তো এইখিনি হৈ যোৱাৰ পিছত এতিয়া মই যিটো ওপৰত হুক থাকে সেইখিনিও মই এনেকুৱাকৈ ফেব্ৰিকেৰে দি দিম। তো তাৰ কাৰণে আগৰ দৰে প্ৰচেছ হয়। এখন কাৰ্টুনত এনেকুৱাকৈ সেই প্ৰিণ্টেড কাপোৰখনেই মই লগাই লৈছোঁ, আৰু লগাই লৈ ইয়াতে বেক চাইডত মই এনেকুৱা হুক লগাই এইখিনি ফিনিচিং কৰি দিছোঁ। এইখিনি হৈ যোৱাৰ পিছত আকৌ এটা তলত হোল কৰি দিম আৰু ইয়াতে এটা জাম্পৰিং সোমাই দিম। তাৰপিছত আমি যিখিনি তলৰ বনাইছিলোঁ সেইখিনি ইয়াতে এটাচ কৰি দিম। এইখিনি কৰিলে ইয়াৰ যিটো লুক সেইটো বেছি হেভি হৈ যায়, আৰু ইচ্ছা কৰিলে এইখিনি নকৰিলেও হৈ যাব, তলৰখিনিও কৰিব পাৰে। তো সেইটো নিজৰ ইচ্ছামতে কৰি ল'লেই হ'ল। যদি কোনোবাই সৰুকৈ পিন্ধিব খোজে তেতিয়াহ'লে তলৰখিনি লগালেই হ'ব, আৰু যদি ডাঙৰকৈ পিন্ধিব পাৰে ওপৰৰখিনি লগাই দিলেই হ'ল। আৰু ইয়াতে ওপৰৰখিনি খালী খালী লগাৰ কাৰণে এটা গ্লাছ লগাই দিছোঁ, লগত মাজৰখিনি খালী খালী লগাৰ কাৰণে তাতেও দুখনমান গ্লাছ লগাই দিছোঁ। আৰু যেতিয়া বস্তুবিলাক বনোৱা যায় ডিজাইনবিলাক মনত নিজে নিজে আহি যায়। তো আপোনালোকেও ট্ৰাই কৰিব, আৰু কেনেকুৱা লাগিছে কমেণ্টত জনাব। যদি ভাল লাগিছে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব, লগতে শ্বেয়াৰ কৰিব, আৰু যদি পেজত চাইছে ফ'ল' কৰি দিব। বাই।